যদি আপুনি আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টত অনলাইন আবেদন কৰিছিলে তেনেহ'লে আপোনালোকৰ বাবে বহুত বহুত ভাল খবৰ। এতিয়া আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ ফালৰ পৰা এটা নথিত আহিছে, সেই নথিতটোত আপোনালোকে জানিব পাৰিব যে আপোনালোকৰ যিটো আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টত থাৰ্ড গ্ৰেডত আপোনালোকে যদি অনলাইন আবেদন কৰিছিলে তেতিয়া আপোনালোকে এই এডমিট কাৰ্ডটো আপোনালোকে ডাউনলোড কৰিব পাৰিব। এই এডমিট কাৰ্ডটো আপোনালোকে ডাউনলোড কেতিয়াৰ পৰা কৰিব পাৰিব আৰু আপোনালোকৰ থাৰ্ড গ্ৰেডৰ এক্সাম ডেট কেতিয়া আছে ভিডিঅ'টো যদি আপোনালোকে শেষলৈকে চায় তেতিয়াহ'লে আপোনালোকে জানিব পাৰিব। যদি মোৰ চেনেলটো নকৰা হয় চেনেলটো সাবস্ক্রাইব কৰি ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আপোনালোকে মই এই লিংকটো ডেছক্ৰিপশ্যনত দি ৰাখিম, তাত গৈ ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকে এইটো পেজত আহিব। এইটো পেজত অহাৰ পিছত ইয়াত দেখিব ষ্টেট লেভেল ৰিক্ৰুইটমেণ্ট কমিশ্যন ফৰ ক্লাছ থাৰ্ড পোষ্ট, তাত আপোনালোকে ক্লিক কৰি দিব। তাত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ এটা পপআপ খোল খাব, এনেকৈ খোল খাব। ইয়াত দেখিব আপোনালোকৰ নটিফিকেশ্যনত দেখিব ইয়াত ক্লিক সেইটো ডাউনলোড যিটো এডমিট কাৰ্ড অপশ্যন আহিছে এই এডমিট কাৰ্ডটোত আপোনালোকে ডাউনলোড মানে ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ যিটো আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ ফালৰ পৰা যিটো নটিচ পঠাইছে সেই নটিচখন আপোনালোকৰ ফ্ৰণ্টত এনেকৈ অ'পেন হ'ব। ইয়াত আপোনালোকক জনাই দিছে যে আপোনালোকৰ এক্সাম ডেট যিটো হায়াৰ ছেকেণ্ডেৰী যিখিনি লেভেলৰ আপোনালোকৰ এক্সাম লেভেল থাৰ্ড গ্ৰেডৰ কাৰণে এপ্লাই কৰিছিলে তেখেতলোকৰ কাৰণে ভাল খবৰ। তেখেতলোকে আপোনালোকৰ ইয়াত তেখেতলোকৰ এক্সাম হ'ব 15/9/2024 আপোনালোকৰ 10:30 পৰা 1:30 আপোনালোকৰ এক্সাম হ'ব। তো আপোনালোকে যিখিনি হায়াৰ ছেকেণ্ডেৰী HSC লেভেল আছিলে যোনখিনি ছায়েন্সৰ হয় যি হয় আপোনালোকে যিখিনি আবেদন কৰিছিলে থাৰ্ড গ্ৰেডৰ কাৰণে এইখিনি আপোনালোকৰ এক্সাম ডেটটো আপোনালোকৰ 15/9/2024 তাৰিখে হ'ব। 10 ছানডে পৰিব সেইদিনাখন আৰু আপোনালোকৰ 10:30 AM পৰা আৰু 1:30 PM। আপোনালোকে এইটো এডমিট কাৰ্ড ডাউনলোড কৰিবলৈ আপোনালোকৰ দুটা ৱেবছাইট দিছে। আপোনালোকে প্ৰথম ৱেবছাইটটো হ'ল www.assam.gov.in, এইটোত আপোনালোকে ডাউনলোড কৰিব পাৰিব আপোনালোকৰ এডমিট কাৰ্ডটো। আৰু দুটা আৰু এটা দিছে আপোনালোকৰ www.sitesevaonline.org, এইটোত আপোনালোকে আপোনালোকৰ যিটো এডমিট কাৰ্ড আহিছে সেই এডমিট কাৰ্ডটো আপোনালোকে ডাউনলোড কৰিব পাৰিব। যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখে তেনেহ'লে আপোনালোকৰ ডাউনলোড কেনেকৈ কৰিব পাৰিব মই সেইটো বিষয়ে আপোনালোকলৈ এটা ভিডিঅ' জনাই দিম। আপোনালোকে এডমিট কাৰ্ডটো ডাউনলোড কৰিব পাৰিব 2/9/2024, এই তাৰ পিছৰ পৰাহে আপোনালোকে এই যিটো আপোনালোকৰ থাৰ্ড গ্ৰেডৰ এডমিট আছে সেই এডমিটটো আপোনালোকে ডাউনলোড কৰিব পাৰিব। যদি ভিডিঅ'টো ভাল লাগে আপোনালোকৰ লাইক কমেণ্ট শ্বেয়াৰ কৰিব নাপাহৰিব। যদি আপোনালোকৰ এনেকুৱা ভিডিঅ' আগলৈকো লাগে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি নাপাহৰিব। তো আজি বিশেষ ভিডিঅ' বনোৱাৰ উদ্দেশ্যটো এইটোৱে আছিল, যদি আপোনালোকে থাৰ্ড গ্ৰেডত অনলাইন কৰিছিলে তেনেহ'লে এডমিটটো ডাউনলোড কৰিব।